কবিতাৰ শিৰোনাম উঠিবৰ হ'ল জুবিন দা। আবৃত্তি শংকৰজ্যোতি গগৈ। উঠিবৰ হ'ল জুবিন দা। মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি। আনদিনা যেতিয়া তুমি চিঞৰি চিঞৰি গোৱা, আমি তেতিয়া শুনি থাকো এটা আৱেগবহল দৃষ্টিৰ সৈতে কাণ পাতি পাতি। আৰু এতিয়া আমি গাইছো, সমগ্ৰ মানৱ জাতিয়ে গাইছে। হয়তো পশুকুলেও নিজৰ নিজৰ ভাষাত তাকেই আওৰাইছে। তুমি কোৱাৰ দৰে ইয়াত কোনো জাতি নাই, ইয়াত কোনো ধৰ্ম নাই, আমি মুক্ত। কিন্তু তুমি যে মৌনতাৰ পোছাক পিন্ধি দেৱ শিশুৰ দৰে নিদ্ৰা দেৱীৰ কোলাত, তোমাৰ অভিমানবোৰ কি এনেকুৱাই নেকি? নে ভাগৰুৱা আজি তুমি? এবাৰো আমাক মন যোৱা নাই নে কবলৈ, আই এম বেক ৩৫,০০০ গান মই গাইছো, তহঁতি গোৱা নাই। ঘেণ্টা গাইছ, আৰু ওপৰত গা, চেপি নাগাবি, খুলি গা। তুমিতো গাইছিলা মই ভাগৰা নাই, জীৱন হেৰুৱা নাই। এতিয়া পিছে তুমিয়েইতো দেখাই গৈছা অদম্য সাহসিকতা, তুমিয়েইতো শিকাই গৈছা প্ৰেমেৰে প্ৰেম গঢ়া। তোমাৰ দৃঢ় কণ্ঠতে সাহস পাই পীড়িত জনতায়ো, তোমাৰ আকুলতাত প্ৰাণ পাই নিৰ্জীৱ পদাৰ্থয়ো। কত জন যে তুমি অমানিশা পাছৰ উদিত সুৰুজ। কিন্তু তুমি যে আজি একেবাৰেই নিমাতে শীতল হেতেলিত শুই গলা। তোমাৰ এই নিস্তেজ শৰীৰটোক যে সাতো ৰং বোলাই সতেজ কৰিবলৈ কাৰোৰে সাধ্য নাই। অসম আৰু অসমীয়াৰ পু, তুমি ভগৱানৰেই সৃষ্ট। জিলিকি থাকিবা যুগ যুগান্তৰলৈ, অমৰ হৈ ৰবা জীৱকুল থকালৈ। জুবিন দা অমৰ হওক, জয় জুবিন দা জয়, জয় জুবিন দা জয়।